সকলকে ছট পূজাৰ শুভেচ্ছা জনাইছোঁ। এতিয়া সময় হৈছে ৰাতিপুৱা 4:18। আৰু এই ৰাতিপুৱাৰ পৰা উঠাৰ কাৰণটো কি মই আপোনালোক গোটেইখিনি দেখুৱাম, আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকক। গা চা ধুলোঁ, গা চা ধুৰ পৰা ৰেডি হৈ গ'লোঁ, এতিয়া যাবৰ কাৰণে ওলাম। এতিয়া মই আহি আমাৰ মাছখোৱা আৰু ফেঞ্চি বজাৰৰ মাজত যিটো ঘাট আছে লাচিত ঘাট, সেই লাচিত ঘাটত উপস্থিত হৈছোঁ। আৰু লাচিত ঘাটত আপোনালোকে দেখিবলৈ পাইছে যথেষ্ট ভক্ত সমাগত হৈছে ইয়াতে। এতিয়া আমি নদীৰ ঘাটলৈ গৈ আছোঁ। আৰু যিহেতু ছট পূজা মানে হৈছে সূৰ্য দেৱতাৰ পূজা, সেইটো কাৰণে সকলোৱে সূৰ্য উদয় হোৱাৰ বাবে বাট চাই আছে। আৰু সূৰ্য উদয় হোৱাৰ লগে লগে সকলোৱে ইয়াতে নদীৰ ঘাটত, ব্ৰহ্মপুত্ৰৰ ঘাটত পূজা আৰম্ভ কৰিব। এইখিনিতে মই আপোনালোকক এটা কথা কওঁ যে আপোনালোকক মই এনেকুৱা আৰু বেলেগ বেলেগ ভাল ভাল ভিডিঅ' আপোনালোকৰ ওচৰলৈ লৈ আহিম, কিন্তু আপোনালোকৰ এটাই কাম, আপোনালোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু ভিডিঅ'বিলাক লাইক কৰে আৰু যেন শ্বেয়াৰ কৰে। সচৰাচৰ ছট পূজাটো বিহাৰী সম্প্ৰদায়ৰ মানুহে পালন কৰে যদিও এই নদীৰ ঘাটত বৰ্তমান অসমীয়া, মাৰোৱাৰী বা বেলেগ জাতিৰ মানুহ আহি ইয়াতে ভিৰ কৰিছে আৰু সকলোৱে সূৰ্য দেৱতাক প্ৰণাম কৰিবৰ কাৰণে অপেক্ষা কৰি ৰৈ আছে। মই আপোনালোকক ব্ৰহ্মপুত্ৰৰ পাৰৰ এই লাচিত ঘাটত যি ছট পূজা চলি আছে তাৰে প্ৰায়খিনি দৃশ্য আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম। সূৰ্য দেৱতা ওলোৱাৰ পিছত সকলোৱে পূজা কৰিলে, পূজা কৰি ঘৰলৈ গৈ আছে আৰু আমিও ঘৰত যাবৰ কাৰণে ওলাই আহিলোঁ।
সকলো মানুহে ব্ৰহ্মপুত্ৰৰ পাৰত সূৰ্য দেৱতাক পূজা কৰি এতিয়া নিজৰ নিজৰ ঘৰলৈ আকৌ গতি কৰিছে। আপোনালোকে মোৰ আজিৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব। চেনেলটো ছাবস্ক্রাইব কৰিব, ভিডিঅ'টো লাইক কৰিব, কমেন্ট কৰিব, শ্বেয়াৰ কৰিব। পুনৰ আন এটা ভিডিঅ'ৰে আকৌ লগ পোৱাৰ আশাৰে আজিলৈ এৰিছোঁ। ধন্যবাদ।